আজিৰ এই ভিডিঅ'টোত আমি এই ডিজাইনাৰ ব্লাউজটো কেনেকুৱাকৈ কাটিং কৰিছোঁ তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াই দিছোঁ। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিব। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই কাপোৰটোৰ লগত মেচিং হোৱাকৈ এনেকুৱাকৈ আস্তাৰ কাপোৰ লৈ লৈছোঁ। যিকোনো বস্তু এটা কাটিং কৰাৰ আগতে আমি আস্তাৰ কাপোৰত ড্ৰাফটিং কৰি পেলাই কাটিং কৰাটো বহুত দৰকাৰী হয়। প্ৰথমে মই আস্তাৰ কাপোৰটো কেনেকুৱাকৈ 4টা ভাঁজ কৰি লৈ লৈছোঁ। ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা একেলগে কাটিং কৰিম, তাৰ বাবে মই এনেকুৱাকৈ 4 ভাঁজ কৰি লৈছোঁ। এতিয়া আমি এনেকুৱাকৈ দীঘলৰ জোখটো লৈ ল'ম 14.5 ইঞ্চ। তাৰ পাছত এই 14.5 ইঞ্চতে আমি এনেকুৱাকৈ চিধাকৈ আঁচ এটা পাৰি ল'ম। ইয়াৰ পৰা তললৈ আমি 6 ইঞ্চত এটা চিন দিম, দি পেলাই ইয়াতো এটা আঁচ আমি পাৰি ল'ম। এতিয়া আমি বাহুৰ জোখটো ল'ম। বাহুৰ জোখৰ বাবে মই এইখিনিত 5 ইঞ্চ লৈছোঁ। আৰু সেম তেনেকুৱাকৈ আমি ছেকেণ্ডত যিটো আঁচ এটা দিছিলোঁ, সেই ছেকেণ্ড আঁচটোতো আমি এনেকুৱাকৈ 5 ইঞ্চত এটা চিন দি ল'ম। এতিয়া আমি এই দুয়োটা পইণ্ট মিলাই পেলাই ধুনীয়াকৈ এটা আঁচ পাৰি ল'ম। এতিয়া আমি এই ছাইডৰ যিটো চুকৰ অংশ আছে, এইখিনি অংশত 1.5 ইঞ্চ আৰু 1 ইঞ্চত এটা চিন দি ল'ম। এতিয়া আমি এইখিনি ৰাউণ্ড শ্বেপটো দি ল'ম, বাহিৰৰ ৰাউণ্ড শ্বেপটো আমি দি ল'ম। এতিয়া এই চিনতে আমি বুকুৰ জোখটো ল'ম। যিহেতু এইটো মই 30 সাইজৰ ব্লাউজ এটা কাটিং কৰি আছোঁ, 30ক 4 ভাগ কৰি পেলাই যিটো পাম সেইখিনি লৈ ল'ম। এইখিনিত মই 7.5 লৈছোঁ আৰু প্লাছ 2.5 ইঞ্চ লৈ লৈছোঁ। এতিয়া আমি হাতৰ আকোতা যিটো ৰাউণ্ড শ্বেপ দিব লগা আছে সেইখিনি আমি দি ল'ম। এইটো আমাৰ ফ্ৰণ্ট পাৰ্টৰ চিন হ'ব। একেবাৰে তলৰ অংশত আমি এনেকুৱাকৈ 6 ইঞ্চত এটা চিন দি লৈছোঁ আৰু লগতে প্লাছ 2 ইঞ্চ ল'ম মাৰ্জিঙৰ বাবে আৰু লগতে প্লাছ আকৌ 1 ইঞ্চ ল'ম। এই 1 ইঞ্চটো ল'ম আমি টাক্স পইণ্টৰ বাবে। যিহেতু ওপৰৰ অংশত 7 লৈছিলোঁ, তলৰ অংশত 6 লৈছোঁ, তাৰ বাবে ইয়াত আমি 1 ইঞ্চটো প্লাছ কৰি ল'ম। এতিয়া এনেকুৱাকৈ আমি আঁচকেইটা পাৰি পেলাই মিলাই ল'ম। আপোনালোকেও এনেকুৱাকৈ মিলাই ল'ব। আৰু যদিহে ক'ৰবাত বুজি পাবলৈ কিবা অসুবিধা পায় তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব। এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি নেকলাইনৰ জোখ ল'ম। ফ্ৰণ্ট পাৰ্টত আপোনালোকে কেনেকুৱাকৈ কাটিব বিচাৰে সেইটো আপোনালোকৰ নিজৰ লগত কথা। মই ইয়াত 2.5 ইঞ্চত এটা চিন দি পেলাই তলফালেদি এনেকুৱাকৈ 7 ইঞ্চত এটা চিন দি লৈছোঁ আৰু এটা ঘৰ বনাই লৈ আছোঁ। এইটো মই ফ্ৰণ্ট পাৰ্টটো ভি কাট দিম। আপোনালোকে যদি ৰাউণ্ড শ্বেপ বা চুইট হাৰ্ট নেক যিকোনো ডিজাইন দিব বিচাৰে তেন্তে আপোনালোকে দিব পাৰিব। মই ইয়াত জাষ্ট চিম্পুল ভি শ্বেপ এটা দিবলৈ ট্ৰাই কৰিছোঁ। এইখিনি হৈ যোৱাৰ পাছত আমি বাহুটো 1/2 ইঞ্চ ডাউন কৰি দিম, যাতে আমাৰ বাহুটো নামি নাযায় তাৰ বাবে। এনেকুৱাকৈ ওপৰৰ অংশত আমি ফিটাডাল ৰাখি পেলাই 3 ইঞ্চত এটা চিন দি লৈছোঁ। এতিয়া এই ছাইডৰ পৰা আমি এনেকুৱাকৈ 3 ইঞ্চত এটা চিন দি লৈছোঁ। একেবাৰে তলৰ অংশৰ পৰা এনেকুৱাকৈ আমি 3 ইঞ্চত এটা চিন দি ল'ম। এতিয়া আমি যিটো 1 ইঞ্চ অভাৰ লৈছিলোঁ, সেই 1 ইঞ্চটোৰ টাক্স পইণ্ট আমি এইখিনিত দি দিম। 3 ইঞ্চৰ চিন লোৱা মাজৰ অংশটোত এনেকুৱাকৈ ফিটাডাল ৰাখি দুয়ো ছাইডে 1/2 ইঞ্চ কৰি পেলাই এনেকুৱাকৈ লৈ লৈছোঁ আৰু এই টাক্স পইণ্টটো আমি এনেকুৱাকৈ বনাই দিছোঁ। যদিহে আপোনালোকৰ বুজি পাবলৈ অসুবিধা হৈছে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব। এইখিনি হৈ যোৱাৰ পাছত আমাৰ যিটো হাতৰ ৰাউণ্ড শ্বেপ দিছিলোঁ আমি, সেইখিনি অংশত আমি ইয়াত এটা টাক্স পইণ্ট দিম। এই টাক্স পইণ্টটো দিবৰ বাবে আমি এনেকুৱাকৈ এইখিনিত 1 ইঞ্চৰ শ্বেপ এটা জুখি লৈছোঁ। এয়া দেখিছে মই 1 ইঞ্চত এটা চিন দিছোঁ আৰু যিটো একেবাৰে মাজৰ অংশত টাক্স পইণ্টৰ বাবে 3 ইঞ্চ লৈছিলোঁ আমি, তাৰ পৰা এনেকুৱাকৈ 1 ইঞ্চ ওপৰত এটা চিন দি লৈ পেলাই এই পইণ্ট দুটা মিলাই পেলাই আমি এনেকুৱাকৈ টাক্স পইণ্টটো দি দিম। এয়া দেখিছে মই চিধাকৈ আঁচ এটা পাৰি পেলাই ইয়াত 0.25ৰ গেপ ৰাখি পেলাই এনেকুৱাকৈ টাক্স পইণ্ট এটা দি লৈছোঁ। এতিয়া একেবাৰে মাজৰ অংশত এনেকুৱাকৈ 3 চিনটো য'ত আমি লৈছিলোঁ টাক্স পইণ্টৰ, সেইখিনি অংশতে এনেকুৱাকৈ এটা চিন দি লৈ পেলাই দুয়ো ছাইডে 1/2 ইঞ্চ কৰি পেলাই এনেকুৱা চিন দি লৈছোঁ আৰু এইখিনিত এটা আমি টাক্স পইণ্ট বনাই লৈছোঁ। এনেকুৱাকৈ আপোনালোকে যিকোনো ছাইজৰে ব্লাউজ কাটিং কৰিব পাৰিব। এইটো 30 সাইজৰ ব্লাউজ হয়, সৰু ব্লাউজ এখন হয়। যদি আপোনালোকে এইটো শ্বেপতে আপোনালোকে 40 সাইজৰ ব্লাউজ কাটিব বিচাৰে তেন্তেও আপোনালোকে কাটিং কৰিব পাৰিব। মাত্ৰ আপোনালোকে জোখমাখখিনি লওঁতে আপোনালোকৰ জোখমাখ অনুযায়ী ল'ব লাগিব। এতিয়া আমি যিটো বাহিৰৰ চিনে চিনে এনেকুৱাকৈ কাটিং কৰি লৈছোঁ আৰু যিটো মাজৰ পাৰ্ট আছিলে এই পাৰ্টটোক আমি উলিয়াই ল'ম। এইখিনি উলিয়াই লৈ পেলাই এতিয়া আমাৰ যিটো নেকলাইন
শ্বেপ দিয়া আছে সেইটো আৰু হাতৰ ৰাউণ্ড শ্বেপৰ হাফ ইঞ্চ যিটো অভাৰ আছিলে সেইখিনি আমি এনেকুৱাকৈ কাটি উলিয়াই দি আছোঁ আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ উলিয়াই ল'ব এতিয়া মই ধুনীয়াকৈ সমানকৈ কাটিং কৰি লৈছোঁ যদি কৰবাত আগ পিছ হয় আপোনালোকে এইখিনি সমান কৰি ল'ব এতিয়া যিটো টাক্স পইণ্টৰ আমি চিন দিছোঁ সেই টাক্স পইণ্টটো আৰু এটা সাইডে যাতে বহি যায় তাৰ বাবে কাপোৰৰ টুকুৰাটো আমি এনেকুৱাকৈ ভাঁজ কৰি লৈছোঁ উলুটাকৈ কৰি লৈ পেলাই এতিয়া আমি যেইকেইটা চিন দিছিলোঁ টাক্স পইণ্টৰ বাবে বা নেকৰ ৰাউণ্ড শ্বেপ বা ভি শ্বেপৰ বাবে সেইখিনিক আমি এনেকুৱাকৈ জাষ্ট ইয়াত ভাঁজ কৰি পেলাই অলপ এই আৰু এটা সাইডেও যাতে শ্বেপটো বহি যায় তেনেকুৱাকৈ আমি ইয়াত ভাঁজ কৰি লৈছোঁ এয়া দেখিছে এইফালেও আমাৰ ধুনীয়াকৈ শ্বেপটো অলপ অলপকৈ বহি গৈছে এতিয়া আমি ইয়াৰ ওপৰতো এনেকুৱাকৈ আঁচপাৰি লৈ পেলাই আমাৰ শ্বেপকেইটা ধুনীয়াকৈ বহুৱাই ল'ম আপোনালোকেও এনেকুৱাকৈ দুয়োটা সাইডে এনেকুৱাকৈ টাক্স পইণ্টকেইটা মিলাই ল'ব তেতিয়া আমাৰ চিলাই কৰিবলৈ সুবিধা হ'ব এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো প্ৰায় কাটিং কৰি কমপ্লিট হৈ গৈছে এতিয়া জাষ্ট আমি নেক লাইনৰ শ্বেপটো কাটিং কৰি দিলে আমাৰ ফ্ৰণ্ট পাৰ্টটো কমপ্লিট হৈ যাব এনেকুৱাকৈ আপোনালোকেও ট্ৰাই কৰি চাব এইটো 30 সাইজৰ হয় যদিহে আপোনালোকে এই জোখমাখ অনুযায়ী ডাঙৰ সাইজৰ ব্লাউজ কাটিব নাজানে বা নোৱাৰে তেন্তে আপোনালোকে মোক কমেন্ট কৰি জনাব মই আপোনালোকক সকলো সাইজৰে ব্লাউজৰ কাটিং দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আমাৰ যেটো নেক লাইনৰ শেপ আছে সেই শেপ অনুযায়ী এনেকুৱাকৈ এখিনি আমি কাটিং কৰি লম এয়া দেখিছে এতিয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো কমপ্লিট হৈ গ'ল এতিয়া আমি বেক পাৰ্টটোক আকোবাৰ ৰেডি কৰি লম এটো আমাৰ ফ্ৰণ্ট পাৰ্ট কমপ্লিট হৈ গ'ল এক সাইড কৰি ৰাখি পেলাই আমাৰ যেটো বেক পাৰ্ট আছিল তাক আমি আকোবাৰ লৈ লৈছো একেবাৰে তলৰ অংশৰ পৰা এনেকুৱাকৈ আমি হাফ ইঞ্চ কাটি পেলাই উলিয়াই লৈছো এতিয়া সাইডৰ যেটো 1 ইঞ্চ অভাৰ আছিল আমাৰ হেখিনি কাটিং কৰি উলিয়াই লম আৰু ওপৰৰ অংশৰ পৰা হাফ ইঞ্চ আমি কাটিং কৰি পেলাই উলিয়াই লম এইখিনি অভাৰ আমাক ফ্ৰণ্ট পাৰ্টত লাগিব বেক পাৰ্টত আমাৰ এই অভাৰখিনি নালাগে সেই কাৰণে আমি এইখিনি ধুনীয়াকৈ কাটিং কৰি উলিয়াই লৈ আছো আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ কাটিং কৰি উলিয়াই ল'ব এতিয়া আমাৰ ফাইনেল জোখটো যেটো পিঠিৰ শেপত কাপোৰ থাকিব সেইখিনি আমাৰ 3 ইঞ্চ থাকিব তাৰ বাবে মই ইয়াত 3.5 ইঞ্চত এটা চিন দি লৈছো আৰু ওপৰৰ অংশত এনেকুৱাকৈ 2.5 ইঞ্চত চিন এটা দি প্লাই এনেকুৱাকৈ এটা ঘৰ বনাই লৈছো আপোনালোকেও এনেকুৱাকৈ ঘৰ এখন বনাই ল'ব তেতিয়া আপোনালোকৰ শেপবোৰ দিবলৈ সুবিধা হ'ব তাৰ পাছত মই যেহেতু এটো ভি কাট শেপ দিম বুলি ভাবিছো তাৰ বাবে মই এনেকুৱাকৈ অলপ ৰাউণ্ড শেপ দি প্লাই ভি শেপ দিবলৈ চেষ্টা কৰিছো এনেকুৱাকৈ আপোনালোকেও শেপটো দি ল'ব এতিয়া আমাৰ বেক পাৰ্টটো কাটিং কৰি কমপ্লিট হৈ গ'ল এনেকুৱাকৈ আপোনালোকে ব্লাউজ এখন কাটিব পাৰিব এটো আমাৰ বেক পাৰ্টটো কমপ্লিট হৈ গ'ল আৰু ফ্ৰণ্ট পাৰ্টটো আমি প্ৰথমে কাটিং কৰি ৰাখিছিলো ইয়াৰ পিছৰ ভিডিঅ'ত মই এই ব্লাউজটো কেনেকুৱাকৈ ষ্টিচিং কৰিলো তাৰ ভিডিঅ'টো আগবঢ়াই দিম